लगे ना लगे ना जला एटा होल आमार एक्सपल्स गोदाल खुमाले सगत पम्प। हेलो गाइस, हैप्पी इंडिपेंडेंस डे टू ऑल, हैप्पी 78 इंडिपेंडेंस डे। आज आम ऊल्सो राइट और एन कल दीपाजन आस आगत और ये एक्सपाल्स टेनार और ये आर एम फाइव। आज राइड ऊल्सो इंडिपेन्स डे डे राइड आम जाऊँ नामेर फाले। एक्चुअल रातिपा कथा आज इमान बरखुण दिले न बहुत देरी हो गल। इतना सो एनीवेज ढेर मानु आसे ढेर आज राइड सके जाम बहुते सके भाई कि जीटे बरखुण दिले रातिपा मानुर नजान राइड होने ना हुआ आमार ताके उलाइछु एतिया कोट थला बाइक ओय तो जुआबार मन आसिले कि होइसिले 15 अगस्तत कोन बाइजे ठुकी दिसिले अबे ए बोसर होइ गलो इमान जल्दी आजि गेले टाइम गुसि जाय एक बोसर होइ गलो के मन दसे मुरि दिबे आजि ओला भीर आसे बारो ओला स्कूटी लय लय आगा दिया करिसे कुनबाय कुनबाय आज मैं मजद थकम और सैड दुफाले आगफाले पिछफाले पूरा सहतक बडीगार्ड लगे दी आजिकाली ब्लग बनबले मन ना जाए आजिकाल हेरी मानने इने के भल ब्लग बनाले भिउ सीज ना छपड़ी गिड़ी कर लगे तिउज आवे क्या एकदम चीप हो गए कन्टेन्टवीक इने फालतू फालतू कन्टेन्ट और आलतू फालतू ये क्या गेम प्रमोशन हक ये क्या जुआ प्रमोशन हक इन मानने बहुत बेहद कथा इनके मानने जीवन भिवार है ना मोर इतना कि भल लगे नी भिवारक इनके चीट कर मैं तो नक बार के बहुत यूट्यूबार देखी ये बहुत इतना मजते क्यों वाई पी एल ने कि अरे गुटे तो मानुरे कि शोटी टका लग गल ठीक ना यक सोमे ना एप इको प्रमोटो आम यूट्यूबारे कि लगे साउंड शुनक इतना साउंड शुनक साउंड शुनक डर कब लगे कम से स्पीड ब्रेकार क्या आज भले न मानु कम बरखुण दिले ना पूरा भर्ती थके तार पाए हाथ दीजे पालीकटा रखा ल কত তোমালোক ঘর ইয়াতে হে আপনি বিশ্বনাথ চাইলি বিশ্বনাথ চাইলি এটা কত যাব এটা আমি নামেই ফেলে যাও নামেই যাব আচ্ছা রাতিবে আইছিল বড়খন যে বহুত ও তাপা রখি দিলে গলা হে গলা রখি দিলে না রখা নাই দেরি কেও লাইছো ও দেরি কেও লাইছো তাই স্যার যাব দিও তে যাও আহুতে পাইলে রখি মাক হে আকো বড়খন আইব নহলে এতে হে আৰু সবে জানে ন আহিম বুলি কোৱা কোন ঘৰ ইয়াতে হয় নেকি মই আমি বিচাৰছালি পাই আছো নামেৰি যাও দে বৰখন আহিব আমি আহুতে ৰখিম হ'ব ৰেপি দিয়া ৰেপি দিয়া ৰেপি बेलेक् दिना नो आज सब रखी थके मैं जाने आज कौन हम तो कौन तो आई देट सियोर सो टेंशन ना भाई आज दौरबले नोले तो मैं आजिकाल प्राय इफाले नाम न के नाम गले मानु एकदम गाड़ी भरी भरी आई से <आगे। laughs>
মই দি দিলো এটা নিজেও গোটেই একদম আৰম্ভ হৈ গ'ল ৰেপ কৰিবলৈ এইটো চেনেল দেই ভিডিও আহিব সবরে সাবস্ক্রাইব কৰি লবা ভিডিও দিম নেক্সট সানডে মানে ঘৰ পৰ মই বিচাৰ চাইলো ৰাতিপুৱা ওলাইছিলো চাইছো মাৰ বৰষুণ আহিব পালিপাড়া গাইস লাইক কমেন্ট লাগে লাইক কমেন্ট বেলেগৰ মাজত সোমাবও নোৱাৰি ন যি উলহ চুল কৰে বাকীবিলাকে ভাই চাই দে অলপ আগুৱাই জোৰত যাবই লাগিব মই যিমান নপালো আহি পাই যায় সবফালে মই মানে আগৰি গৈছো উপায় নাই কি ফোনটা কর ফোনটা কর আহিছে নেকি বহুত ভিড় আমি বিশাল চাৰিআলি ঢাকি দিছে
विशाल शैली हेलो ओए पहले फोटो मार ओए गुलाब ओए प्रांजल ओए गुलाब फोटो मार एक मिनट ओए भाई भाई फोटो मार जल्दी मारो जल्दी मारो बरखुण आएगा ये तो यूट्यूब है सबे सब्सक्राइब कर दिया জ্বালা এটা হ'ল আমাৰ এক্সপালস গজাল সোমালে চকাত পামচাৰ তো ইয়াত ৰখোঁতে মানে চব আহি ভিৰ লাগি গৈছে অলপ ঐ প্ৰাঞ্জল অঁ বাই বাই এইখনো চকা পামচার হয়েছিল সো মানে প্রায় 45 মিনিট মান রখবলগিয়া হল তো এটা আক মানুষবিল যতে পায় তাতে পিকনিক খাইছে আজি কোনো হেৰি নাই আর আৰু আজি পাব্লিক রিয়েকশন তামাম মানুহে মানুহ আমি জেগা বিচাৰি আছোঁ অলপ ৰখিবলৈ বহিবলৈ মানে অলপ টাইম জেগাই নাই ক'তো আগুৱাই দে ৰাস্তাটো খালী কৰি দে এই ভিৰ লাগিছে অলপ আগত যাম আগত আজি ক'তো ৰখিবই নোৱাৰিম নেকি শান্তিত আগত নাযায় আৰু নাযায় নাযায় তাকে পাৰ পাৰটো ভাঙি দিলে গোটেই পাৰটো ভাঙি দিলে দেখোন পাৰটো খহাই দিলে দেখোন ফটো উঠি আছে গাইজ এয়া কেইটা আমাৰ ফলোৱাৰ লগ পালোঁ নামেৰিত
কিন্তু নামি এটা এই কোণতে আহি ৰখিলোঁ কিন্তু একদম কতো জেগা নাই মানে পুরা ফুল টাইট প্যাক এক সিকুট জেগা নাই কতো ৰখিবলৈ অকণমান উপায় নাই বল আৰু ৰাস্তাতে ক'ৰবাত ৰখিমগৈ আৰু মাথাৰে মাথাৰে যাবলৈও চাওকচোন সৰু তালৈকে মানুহ নাই নোৱাৰো সব ভৰ্ত দি মানুহ অ'কে তো গাইজ আমি ইয়াতে ৰখিছিলোঁ আকৌ আমাৰ ভাইলকবিলাক সব আহি গ'ল ফটো উঠিব ডিম ডিম যামে এতিয়া আৰু দেই মোৰ ফোনটো কাৰণত আছে শুনাইছো এতিয়া শুনাইছো যাওঁ আমি ওলাই যাওঁ আৰু পাগল মেন মোৰ এতিয়া 8K আছে 8000 এখন সব এক্সস্ট এক্সস্ট লগাই মেলি 20 শুনা লাহেকে লাহে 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 আমি ৰখিবলৈ ক'তো একো বেলেগকৈ প্ৰাইভেট টাইম পোৱা নাই আৰু য'তে ৰখিছোঁ দে মানুহ চবতে ৰখি যায় উপায় নাই বাইক হওক গাড়ী হওক চবে এবাৰ হ'লেও আহি ট্ৰেইনাৰখন চাই যে কি আছে কি নাই আৰু আজি ইমান মানুহ ন এইফালে বাপৰে যোৱাবাৰ তেজপুৰ যোৱাতকৈ এইফালেহে বেছি মানুহ দেখোন বাইক আহিছে দেই বাইক আহিছে যাওঁ আৰু ওলাম এই হ'ল নহয় হ'ল হ'ল Oh,
হল গাইজ এইবিলাকে সৰু সৰু ফুটি ন এইবিলাকে ভাল লাগে আৰু মুঠতে আজি প্ৰাইভেট টাইপ একো নহ'ল এনেকৈ মানে চবকে লগ ধৰোঁতে কিছুমানে চিনি পায় নগাঁৱৰ পৰা ল'ৰাটা লগ পালোঁ আৰু বেলেগ বেলেগ জেগাৰ পৰা লগ পাইছোঁ আগৰ ফলোৱাৰ কিছুমান আজি হৈছে নতুন ফলোৱাৰ চ' এনেকৈ হৈ থাকে আৰু ভাই যা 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 তহঁতে আগত যা মই লাহে লাহে যাওঁ रोका था यार नहीं अरे कहाँ उधर अरे बहुत स्पीड में आ रहा था বঢ়িয়া বঢ়িয়া চাবা দেই গাড়ী চাড়ি আহিব চবে মাৰ চবে মাৰা বলা তোমালোকে লাহে লাহে আহি থাকা আমি কৈ থাকো ভাল লাগিলে লৰা একটা লগ পাই বিৰাট ভাল লৰা আজি দিনটো এনেকৈ গ'ল ধুনীয়াকৈ পাৰ হ'ল কিন্তু আজি মানে মানে কথাটো কি মানে ইমান মানুহ লগ পালোঁ মানে ভাগৰ লাগি গ'ল বেলেগ কথা একো নাই মানে আজি বহিবলৈ এক মিনিটো চান্সেই নাপালোঁ চবকে মানে কথা পাই আছোঁ কথা পাতি আছোঁ বাইক দেখাই আছোঁ চ' কাইণ্ড অফ মানে এটা বিজি চেডিউল গ'ল আৰু বুঢ়া ভাল লাগে ন নহয় এতিয়া এতিয়া চাব লাগিব ট্ৰেইনৰ চাউণ্ড বেছি নে এইখনৰ চাউণ্ড বেছি ই ক'ৰ পৰা আহিলে আকৌ So guys, so for today,
আজিকালি সামৰণি মাৰিলোঁ, বহুত ভাগৰ লাগিছে আৰু সবকে লগ পাই বহুত ভাল লাগিলে, কাৰণ সাবস্ক্রাইবার লগ পালে মোৰো ভাল লাগে আৰু ইমান ধুনীয়াকৈ সবে ফূৰ্তি কৰে ন লগ পালে, সেইটোৱে ভাল লাগে, মানে মেইন মেইন সেইটোৱে ভাল লাগে, মোৰ লোকে ফূৰ্তি পালে অকণমান ভাল লাগে মানে মনটো। তো এনিৱেইজ কিপ ছাপোর্টিং, এনেকৈ ছাপোর্ট দি থাকক আৰু ভিডিঅ' বনাই বনাই গৈ থাকিম, ঠিক আছে, ধুনীয়া ধুনীয়া ভাল ভাল ভিডিঅ'। সো দেটছ ফৰ অল টুডে গাইজ, থেংক ইউ, লাভ ইউ অল, বাই।